দত্ত গগৈ, অরেখা, প্রাগজ্যোতিষ বিএড কলেজ পচুরিয়া, কামরূপ অসম। আপনালোক সকলকে আজির এই অনুষ্ঠানলৈ স্বাগতম জানাই মই মোর পাঠ আরম্ভ করবলৈ লৈছো। আজি আলোচনা করবলগিয়া পাঠটি হৈছে শিক্ষণ শিকণ সঁজুলিৰ সংজ্ঞা। শিক্ষণ শিকণ সঁজুলিৰ সংজ্ঞা বুলিলে প্রথমে আমি কব লাগিব কোনবোৰ সঁজুলিকনো শিক্ষণ শিকণ সঁজুলি বুলি কোৱা হয় বা কিয়নো এই সঁজুলিসমূহক শিক্ষণ শিকণ সঁজুলি বুলি কোৱা হয়। শিক্ষণ শিকণ ব্যৱস্থাটো আকৰ্ষণীয় কৰিবলৈ যিবোৰ সঁজুলিৰ সহায় লোৱা হয় তাকেই শিক্ষণ শিকণ সঁজুলি বোলা হয়। এই সঁজুলিসমূহে শ্ৰেণীকোঠাটো আকৰ্ষণীয় ৰূপত সজাই তোলাত সহায় কৰে। শিক্ষণ শিকণ সঁজুলিসমূহ নিৰ্দিষ্ট জেগাত ৰাখি আমি আমাৰ শ্ৰেণীকোঠাটো খুব মনোমোহাকৈ খুব আকৰ্ষণীয় ৰূপত সজাই ল'ব পাৰো। শিক্ষণীয় বিষয়সমূহ মনোগ্ৰাহীকৈ উপস্থাপন কৰাত শিক্ষক শিক্ষয়িত্ৰীসকলক শিক্ষণ শিকণ সঁজুলিয়ে সহায় কৰে। বিভিন্ন ধৰণৰ শিক্ষণ শিকণ সঁজুলি সেইসমূহ উচিতভাৱে ব্যৱহাৰ কৰিলে আমি আমাৰ পাঠবিলাক খুব মনোগ্ৰাহীকৈ আমাৰ সমূহ ছাত্ৰ ছাত্ৰীৰ আগত উপস্থাপন কৰিব পাৰো। তাৰোপৰি শিক্ষণ শিকণ সঁজুলিৰ ব্যৱহাৰে শিশুসকলক সহজে বুজি পোৱাত সহায় কৰে। শিশুসকলে সাধাৰণতে মুখেৰে কৈ বুজোৱাতকৈ আমি যদি বিভিন্ন ধৰণৰ সঁজুলিৰ সহায়ত বুজাওঁ তেনেহলে শিশুসকলক বা ছাত্ৰ ছাত্ৰীসকলক সোনকালে আৰু সহজতে বুজি উঠাত সহায় কৰে। এই শিক্ষণ শিকণ সঁজুলিৰ ভিতৰত পৰে আমাৰ স্কুলৰ ডেস্ক, বেঞ্চ, চকী, টেবুল, মেপ, বিভিন্ন ধৰণৰ বস্তুৰ নক্সা বা আৰ্হি আৰু ফটো আদি। সেয়েহে এই শিক্ষণ শিকণ সঁজুলিসমূহক সিহঁতৰ বৈচিত্ৰৰ ওপৰত ভিত্তি কৰি বিভিন্ন প্ৰকাৰত ভাগ কৰা হৈছে। এতিয়া আমি আলোচনা কৰিব খুজিছো শিক্ষণ শিকণ সঁজুলিৰ প্ৰকাৰসমূহৰ বিষয়ে। শিক্ষণ শিকণ সঁজুলিৰ প্ৰকাৰসমূহৰ বিষয়ে কবলৈ গলে কব লাগিব যে কিছুমান সঁজুলি আমি কেৱল চাব পাৰো, কিছুমান সঁজুলি আমি কেৱল শুনাৰ বাবে ব্যৱহাৰ কৰিব পাৰো, আৰু কিছুমান বস্তুত আমি শুনিবও পাৰো বা চাবও পাৰো চুবও পাৰো। সেই বৈচিত্ৰবোৰৰ ওপৰত ভিত্তি কৰি এই শিক্ষণ শিকণ সঁজুলিসমূহক বিভিন্ন ভাগত ভাগ কৰা হৈছে। মূলতঃ চাৰিটা ভাগত ভাগ কৰা হৈছে। সেইসমূহ হৈছে দৃশ্য, শ্ৰব্য, দৃশ্য শ্ৰব্য আৰু অন্যান্য। এই দৃশ্য সঁজুলিবোৰৰ অন্তৰ্গত হৈছে ফটো, মেপ, মডেল আদি। এইসমূহ সঁজুলি আমি হাতেৰে চুব পাৰো বা চাব পাৰো। তাৰ বাহিৰে শ্ৰব্য সঁজুলিৰ অন্তৰ্গত সঁজুলিবিলাক হৈছে ৰেডিঅ', টেপ ৰেকৰ্ডাৰ আদি। ইয়াৰ যোগেদি আমি বিভিন্ন ধৰণৰ গান, বিভিন্ন ধৰণৰ কথা, বিভিন্ন ধৰণৰ সাধু আদি শুনিব পাৰো। দৃশ্য শ্ৰব্য সঁজুলিবোৰে আমাক শুনা আৰু দেখা দুয়োটাতে সহায় কৰে। টেলিভিশ্যন, কম্পিউটাৰ আদি এই দৃশ্য শ্ৰব্য সঁজুলিৰ অন্তৰ্গত, যিবোৰৰ যোগেদি আমি বিভিন্ন ধৰণৰ বস্তু চাব পাৰো, সেইবোৰৰ বিষয়ে শুনিব পাৰো বা সেইবিলাক আমি উপভোগ কৰিব পাৰো। ইয়াৰ উপৰিও অন্যান্য শিক্ষণ শিকণ সঁজুলিৰ অন্তৰ্গত কিছুমান সঁজুলি আছে, যিবিলাক সঁজুলি আমি শ্ৰেণীকোঠাটো আকৰ্ষণীয় ৰূপত সজাই তুলিবলৈ, ছাত্ৰ ছাত্ৰীৰ আকৰ্ষণ বৃদ্ধি কৰিবলৈ আৰু ছাত্ৰ ছাত্ৰীৰ শাৰীৰিক আৰু মানসিক উৎকৰ্ষ সাধন কৰিবলৈ লগতে স্বাস্থ্য পৰীক্ষা কৰিবলৈ আদি কামত ব্যৱহাৰ কৰোঁ। যেনে শিক্ষণ শিকণ সঁজুলিৰ অন্তৰ্গত কিছুমান বস্তু আছে যে খেলৰ সঁজুলি, শাৰীৰিক ব্যায়াম কৰাৰ সঁজুলি, মানসিক উৎসৰ বাবে কিছুমান তুলনামূলক বস্তুৰ সঁজুলি, সেইবিলাক হৈছে এই অন্যান্য সঁজুলিৰ অন্তৰ্গত শিক্ষণ শিকণ সঁজুলি। এতিয়া আমি আলোচনা কৰিবলৈ লৈছো আগতীয়া বাল্যকালৰ শিক্ষাত ব্যৱহৃত বিভিন্ন প্ৰকাৰৰ শিক্ষণ শিকণ সঁজুলিসমূহৰ বিষয়ে। এইটো স্তৰ, আগতীয়া বাল্যকালৰ শিক্ষাৰ স্তৰটো হৈছে শিশুসকলৰ
আনুষ্ঠানিক শিক্ষার প্রথমটো স্তৰ, যিটো স্তৰত কোমলমতীয়া শিশুসকলক আমি পঢ়াৰ প্ৰতি জোৰ দিব নোৱাৰো। তেওঁলোকক তাৰ ঠাইত বিভিন্ন ধৰণৰ খেল ধেমালি, নাচ গান আদিৰ যোগেদি আমি শিক্ষা দিয়াৰ যত্ন কৰিব লাগে। সেয়েহে এইটো স্তৰত আমাক সহায় কৰিব পৰা যিসমূহ সঁজুলি আছে, সেই সঁজুলিসমূহ হৈছে দৃশ্য সঁজুলিৰ অন্তৰ্গত সঁজুলি, যিবোৰ হৈছে আমি কেৱল চুব বা চাব পাৰোঁ, যেনে বিভিন্ন ধৰণৰ চৰাই চিৰিকটি, জন্তু আদিৰ ফটো, বিভিন্ন ধৰণৰ পখিলা, বিভিন্ন ৰঙৰ ফুল বা ফলৰ নমুনা বা সঁচা ফুল বা ফল আদি। শ্ৰব্য সঁজুলিৰ অন্তৰ্গত ৰেডিঅ' আৰু টেপ ৰেকৰ্ডাৰ আমি ব্যৱহাৰ কৰিব পাৰোঁ, যিবোৰৰ সহায়ত সৰু সৰু ল'ৰা ছোৱালীসকলে গান, আবৃত্তি, সাধুকথা আদি শুনিব পাৰে বা তাৰ যোগেদি বিভিন্ন ধৰণৰ শিক্ষা লাভ কৰিব পাৰে। বিশেষকৈ তাৰ যোগেদি সামাজিক সচেতনতা বা সামূহিকভাৱে কেনেধৰণে আমি শিক্ষণ শিকন প্ৰক্ৰিয়াত জড়িত হ'ব লাগে সেই বিষয়ে জ্ঞান লাভ কৰিব পাৰে। দৃশ্য শ্ৰব্য সঁজুলিৰ অন্তৰ্গত টেলিভিশ্যন বা কম্পিউটাৰ আদি ব্যৱহাৰ কৰি আমি শিশুসকলক কাৰ্টুন, চিনেমা, সাধুকথা, নাচ গান আদিৰ সহায়ত কিছুমান গঠনমূলক শিক্ষা দিব পাৰোঁ। এইসমূহ শিক্ষাই তেওঁলোকক ভাল অভ্যাস গঢ়ি তোলাত সহায় কৰে। ইয়াৰ বাহিৰে অন্যান্য যিসমূহ সঁজুলি, সেই সঁজুলিবোৰে সৰু সৰু শিশুসকলক বিভিন্ন ধৰণৰ বস্তুৰ ওপৰত শুদ্ধ ধাৰণা দিবলৈ সক্ষম হয় আৰু সিহঁতক শ্ৰেণীকোঠাৰ প্ৰতি আকৰ্ষিত কৰি তোলে। তেনে বস্তুবোৰ এই শ্ৰেণীৰ অন্তৰ্গত কৰি বা এই সঁজুলিসমূহ আমি গোটাই লৈ শিশুসকলক শিক্ষাৰ প্ৰতি আগ্ৰহী কৰি তুলিব পাৰোঁ বা বিভিন্ন ধৰণৰ বস্তুৰ ওপৰত আমি তেওঁলোকক কিছু শুদ্ধ ধাৰণা দিবলৈ সক্ষম হ'ব পাৰোঁ। যেনে বিভিন্ন খেলৰ সঁজুলি, গছৰ পাত, গুটি, নানা ৰঙৰ কাগজ, বিভিন্ন পদাৰ্থ, বস্তু, শৰীৰ চৰ্চা সঁজুলি আদি ব্যৱহাৰ কৰি আমি সিহঁতক শাৰীৰিক, মানসিক, বৌদ্ধিক বিকাশৰ ক্ষেত্ৰত আগুৱাই লৈ যাব পাৰোঁ। এইসমূহ শিক্ষণ শিকন সঁজুলি ব্যৱহাৰ কৰি আমি এই আগতীয়া বাল্যকালৰ শিক্ষাৰ স্তৰটো খুব আকৰ্ষণীয় কৰি তুলিব পাৰোঁ, শিশুসকলৰ কাৰণে আনন্দদায়ক কৰি তুলিব পাৰোঁ, যিটোৱে নেকি তেওঁলোকক শিক্ষাৰ প্ৰতি থকা ভয়টো আঁতৰাবলৈ আৰু শিক্ষাৰ জগতখনক এটা সবল খোজ পেলাবলৈ সিহঁতক উৎসাহিত কৰিব আৰু ভৱিষ্যতৰ শিক্ষাৰ দিশত সফলতাৰে আগবাঢ়িবলৈ সহায় কৰিব। এতিয়া তেনেহলে আপোনালোকে এই শিক্ষণ শিকন সঁজুলি মানেনো কি, শিক্ষণ শিকন সঁজুলিৰ প্ৰকাৰসমূহ বা সেই শিক্ষণ শিকন সঁজুলিৰ ভিতৰত কোনবিলাক সঁজুলি আমি সাঙুৰি লৈছো, সেইবিলাকে আমাক কেনেদৰে সহায় কৰিছে সেই বিষয়ে এটি থূলমূল ধাৰণা নিশ্চয় কৰিব পাৰিছে। আজিলৈ তেনে আমি আমাৰ আলোচনা ইমানতে সামৰিছো। ধন্যবাদ, নমস্কাৰ।